আমাৰ অন্য এগৰাকী সদস্য সন্মানীয় আশরাফুল ইসলাম ডাঙরিয়ায় তেখেতৰ সমষ্টি চেঙাৰ বিষয়ে অবগত কৰিছে। চেঙা সমষ্টিত আমাৰ কাম কৰিবলগীয়া যথেষ্ট আছে, অস্বীকাৰ কৰাৰ উপায় নাই। তথাপিতো মই অলপ দীঘলীয়াকৈ কথাখিনি ক'ব খুজিছোঁ। বানপানী আৰু গৰাখহনীয়া অসমৰ জ্বলন্ত সমস্যা আমি সকলোৱে জানো। 1950 চনৰ বৰ ভূমিকম্পৰ পিছত ব্ৰহ্মপুত্ৰ নদীয়ে স্থিৰতা হেৰুৱাই পেলায় আৰু ইয়াৰ দুই পাৰত বান আৰু গৰাখহনীয়া বৃদ্ধি কৰে। ইয়াৰ উপৰিও ব্ৰহ্মপুত্ৰ নদীখনে যথেষ্ট গেদ কঢ়িয়াই অনাৰ বাবে এই গেদৰ অৱক্ষেপণ ডিছপজিচন হয় আৰু তাৰ বাবে নদীৰ গভীৰতা কমি যায় আৰু ঠায়ে ঠায়ে চৰৰ সৃষ্টি হয়, যাৰ ফলত বহুতো সৰু সৰু সুঁতিৰ সৃষ্টি হয় আৰু নদীখন বহল হৈ ফুৰে। এই সুঁতিসমূহে দুয়োপাৰে যথেষ্ট পৰিমাণৰ খহনীয়াৰ সৃষ্টি কৰে আৰু দেখা যায় যে যোৱা 1950 চনৰ পৰা ৰাজ্যখনৰ প্ৰায় 4,27,000 হেক্টৰ ভূমি গৰাখহনীয়াৰ কবলত পৰিছে। চেঙা সমষ্টিৰ ৰৌমাৰী বালাৰতাৰী আদি অঞ্চলত অব্যাহত থকা ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে জলসম্পদ বিভাগৰ নলবাৰী জলসম্পদ সংমণ্ডলৰ তৰফৰ পৰা কেইবাখনো আঁচনি প্ৰস্তুত কৰা হৈছে আৰু আমি পুঁজিৰ কাৰণে প্ৰচেষ্টা চলাই আছোঁ। এই কামসমূহ নিশ্চয়কৈ কৰিবলৈকে প্ৰচেষ্টা চলাম। আমাৰ এই বছৰ SDRFৰ আণ্ডাৰত 5খন আঁচনি প্ৰপ'জ কৰা হৈছে চেঙা সমষ্টিৰ কাৰণে। তাৰ মুঠ মূল্য হ'ব 17 কোটি টকা আৰু নাবাৰ্ডৰ কাৰণেও প্ৰপ'জ কৰা হৈছে আণ্ডাৰ নাবাৰ্ড, তাৰ মূল 3খন আঁচনি, তাৰ ট'টেল মূল্য হ'ব 19.55 কোটি টকা আৰু FMBAP আঁচনিৰ অধীনত এখন আঁচনি প্ৰপ'জ কৰা হৈছে 74.76 কোটি টকা। এটা চেঙা সমষ্টিৰ কাৰণে ভাল খবৰ আছে, তেখেতৰ সমষ্টিত আমাৰ এবিপিৰ অধীনত এটা আঁচনি চেংচন হৈছে আৰু তাৰ প্ৰাককলনৰ কাম চলি আছে। চেঙা সমষ্টিৰ অন্তৰ্গত বহুকেইটা অঞ্চল, এই অঞ্চলটোত প্ৰাককলনৰ কাম চলি আছে আৰু এই জেগাখিনি হ'ব চেনিমাৰী বহৰী ভগাইপাৰ ইনক্লুডিং প্ৰটেকশ্যন অফ বহৰী সত্ৰ আৰু শুক্ৰেশ্বৰ দেৱালয়। এই এণ্টায়াৰ স্কিমটোত আমি অনুমোদন পাইছোঁ আণ্ডাৰ এছিয়ান ডেভেলপমেণ্ট বেংক 170 কোটি টকা। আমি আশা ৰাখিছোঁ অহা ছিজনত, এই বছৰ ডিচেম্বৰ মাহৰ পৰা আমি কামৰ ছিজন বুলি কওঁ, এই ছিজনটো নহয়, তাৰ নেক্সট ছিজনত আমি মানে আৰু 14 মাহ পাছত আমি হয়তো এই কামখিনি আৰম্ভ কৰিব পাৰিম আৰু তাৰ লগে লগেই চেঙা সমষ্টিৰ গৰাখহনীয়াৰ যথেষ্ট সমস্যা নাইকিয়া হ'ব বুলি আমি উপলব্ধি কৰোঁ। বহৰী সত্ৰৰ কথা তেখেতে কৈছে, বহৰী সত্ৰখনত আমি পাৰ্কোপাইনৰ স্কিন দি আমি গৰাখহনীয়া ৰোধ কৰিবলৈকে সক্ষম হৈছোঁ। আমি অলপ কিছু চেঞ্জো কৰিছোঁ আগতকৈ, আগতে আমি পাৰ্কোপাইনৰ স্কিন খুব ভালকৈ নিদিছিলোঁ, এবাৰ কেইবাটাও জেগা আমি পাৰ্কোপাইনৰ স্কিনেৰে আমি ৰক্ষা কৰিবলৈ সক্ষম হৈছোঁ। অহা 19 তাৰিখে যেতিয়া ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ কোৱেশ্যনাৰত আলোচনা হ'ব, এই বিষয়ে সবিশেষ জনাম। গতিকে এইখিনি নিশ্চয়কৈ কৰা হ'ব তেখেতক আৰু এইবাৰো নিশ্চয়কৈ দিয়া হ'ব আণ্ডাৰ SDRF বা আণ্ডাৰ নাবাৰ্ড, ইভেন SOPDত এইবাৰো নিশ্চয়কৈ দিবলৈকে যত্ন কৰিম। কিন্তু তেখেতৰ সমষ্টিৰ কাৰণে ভাল খবৰ ইতিমধ্যেই আছে, 170 কোটি টকাৰে আণ্ডাৰ এছিয়ান ডেভেলপমেণ্ট বেংক অহা ছিজন মানে তাৰ নেক্সট ছিজনৰ পাছত কাম আৰম্ভ কৰিম আৰু সমস্যা নিশ্চয়কৈ সমাধান হ'ব। আমি সদনক এইখিনিতে এটা কথা ক'ব আজি মই জনাব খুজিছোঁ, আমি এটা নতুন আমি এক্সপেৰিমেণ্ট কৰি আছোঁ, পাইলট প্ৰজেক্ট কৰিছোঁ। আগতে আমি জিঅ' বেগৰ প্ৰটেকশ্যন কৰোঁ, জিঅ' বেগটো সহায় লৈ গুচি যায়। আমি এই বছৰৰ পৰা কি কৰিলোঁ, জিঅ' বেগৰ সন্মুখত আমি 3 লাইন পাৰ্কোপাইনৰে সন্মুখত আৰু এটা যাতে গেট সন্মুখত যাতে প্ৰটেকশ্যন দিব পাৰি তেনেকুৱা আমি এক্সপেৰিমেণ্ট কৰিছিলোঁ। এই এক্সপেৰিমেণ্ট কৰা জেগাকেইটাৰ গোটেইকেইটাৰে ৰিজাল্ট খুব ভাল। আমি নিমাতীঘাটৰ য'ত 2 নং বুলহেড থাকে তাতেই আমি এনেকুৱা এটা 400 মিটাৰ এটা স্কিম কৰিছিলোঁ। আমি জিঅ' বেগৰ সন্মুখত 3 লাইন পাৰ্কোপাইনৰ প্ৰটেকশ্যন দিছিলোঁ। টকাটো বেছি হৈ যোৱা নাই, জিঅ' বেগৰ আগতে 30 মিটাৰ আছিল এপ্ৰন, আমি 20 মিটাৰ এপ্ৰন কৰিলোঁ আৰু সেই 10 মিটাৰৰ জেগাত 3 লাইন আমি পাৰ্কোপাইন দিলোঁ। দেখি ভাল লগা কথা, শুনি ভাল লাগিব,
মই নিজে গৈ চাইছো সেই কামটো আমি এতিয়া লৈকে খুব ভাল কৰি সাকসেস হৈছো তাত প্ৰায় 50 মিটাৰ সিলটেশন হৈ গল বালি পৰি গল আৰু ব্ৰহ্মপুত্ৰখন আগুৱাই গৈছে তেনেকৈ আমি এক্সপেৰিমেণ্ট কৰি আছো আৰু এই এক্সপেৰিমেণ্টত আমি যত যত সফল হৈছো যি যি এক্সপেৰিমেণ্ট কৰি সফল হৈছো এই সফলতা সমূহ এডিবিৰ স্কিমত আমি লগাবলৈ চেষ্টা কৰিম কাৰণ এডিবিৰ আণ্ডাৰত আমি প্ৰায় 3,500 কোটি টকা পাইছো এইদৰে আপোনাৰ বহৰীত কাম বা আমাৰ চেঙাত কাম কৰা হ'ব আপোনালোকক আপোনাক মই প্ৰতিশ্ৰুতি দিছো অধ্যক্ষ ডাঙৰীয়া আৰু এটা আমি এক্সপেৰিমেণ্ট কৰিছো ব্ৰহ্মপুত্ৰৰ বালি আৰু চিমেণ্ট লগলগে আমি পাথৰ কৰিব পাৰোঁ নেকি আমি জীৱবেগৰে কৰোঁ জীৱবেগটো কেতিয়াবা কি হয় জীৱবেগটো সহায় লৈ গুচি যায় কিন্তু সকলোতকৈ আমাৰ ব্ৰহ্মপুত্ৰৰ ইৰোজন প্ৰটেকশ্যনৰ সকলোতকৈ সফল হোৱা কথাটো হৈছে বোল্ডাৰ পিটছিং কিন্তু বোল্ডাৰ পিটছিঙৰ সমস্যাটো হৈছে যে বোল্ডাৰৰ দাম বহুত বেছি আৰু বোল্ডাৰ এভেইলেবল নহয় গতিকে আমি বোল্ডাৰ পিটছিং যদি কৰি ব্ৰহ্মপুত্ৰত ইৰোজন কণ্ট্ৰল কৰিব লাগে কষ্ট উইল কাম এৰাউণ্ড 30 crores পাৰ কিলোমিটাৰ সেইটো আমাৰ কাৰণে সম্ভৱ নহয় আমি জিঅ'বেগ প্লাছ পাৰ্কোপাইনৰ 10 কোটিৰে পাৰ কিলোমিটাৰ কৰোঁ ইন দ্য বেংক অফ ব্ৰহ্মপুত্ৰ কিন্তু যদি আমি আকৌ কৈছোঁ যদি আমি বোল্ডাৰ কৰিব লাগে হুইচ ইজ ভেৰি ছাকচেছফুল কিন্তু তাৰ কষ্ট 30 কোটি আমি কৰিব নোৱাৰোঁ আমি এটা এক্সপেৰিমেণ্ট কৰি আছোঁ কেইদিনমানৰ আগত আমি আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ প্ৰায় 300 ইঞ্জিনিয়াৰক দুদিনৰ কাৰণে আনি গুৱাহাটীত আমি ৱৰ্কশ্বপ পাতিছিলোঁ বহুত নতুন ইঞ্জিনিয়াৰ ডেকা ডেকা ল'ৰা ইঞ্জিনিয়াৰৰ পৰা আমি বহুত নতুন নতুন কথা শিকিলোঁ ছিনিয়ৰ ইঞ্জিনিয়াৰসমূহেও আমাৰ আগত এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিলে আমি এবাৰ এটা কি কৰিবলৈ চেষ্টা কৰিছোঁ যে ব্ৰহ্মপুত্ৰৰ বালিটো আমাৰে বালি যদি আমি কাৰো পৰা পাৰ্মিশ্যন ল'বই নালাগে ব্ৰহ্মপুত্ৰৰ বালিত যদি আমি চিমেণ্ট মিলাই আমি পাথৰ কৰিব পাৰোঁ আৰু তাক যদি আমি বোল্ডাৰ পিটছিং কৰিব পাৰোঁ তেতিয়া আমাৰ জিঅ'বেগৰ যিটো আমাৰ এমাউণ্ট যিটো 10 কোটি 11 কোটি জিঅ'বেগত আহে সেই আমি পাথৰেৰে কৰিব পাৰোঁ নেকি পাথৰ মানে আকৌ কৈছোঁ ব্ৰহ্মপুত্ৰৰ বালি আৰু চিমেণ্টৰে পাথৰ বনাইছোঁ এক্সপেৰিমেণ্ট অলৰেডি কৰিছোঁ অলৰেডি আমিতো ছাকচেছ হৈছোঁ কিন্তু লেবৰেটৰীত টেষ্ট কৰিব লাগিব কাৰণ ডিপাৰ্টমেণ্ট এটাই এনেই কৰি দিব নোৱাৰে অলৰেডি কিন্তু পাথৰ হৈছে স্পাৰো কৰিব লাগিব মই কোনটো কৈ আছোঁ সকলোতকৈ ছাকচেছফুল কথাটো যদি হ'ব বোল্ডাৰ পিটছিং কৰিব পাৰোঁ আপোনাৰ সমষ্টিটো যদি আমি বোল্ডাৰ পিটছিং কৰিব পাৰোঁ কিন্তু বোল্ডাৰ পিটছিংটো খুব এক্সপেঞ্চিভ হয় কিন্তু চিল্ট আৰু বালিৰ চিল্ট আৰু ব্ৰহ্মপুত্ৰৰ চিল্ট আৰু যদি চিমেণ্টেৰে কৰিব পাৰোঁ কষ্ট বহুত কমি আহিব তাৰ কাৰণে এক্সপেৰিমেণ্ট এটা চলাই আছোঁ যদি হয় সেইটোও অহাবাৰৰ পৰা আমি কাম আৰম্ভ কৰিম এবাৰ সেই প্ৰক্ৰিয়া এটা পাইলট প্ৰজেক্ট আৰম্ভ কৰিম গতিকে এইখিনি কথা আশৰাফুল ইছলাম ডাঙৰীয়াক জনালোঁ তেখেতৰ সমষ্টিত নিশ্চয়কৈ কাম কৰা হ'ব